হাই বন্ধু বান্ধৱীসকল, কি খবৰ? আশা কৰোঁ সকলোৰে ভালেই আছে চাগে। আজি বহুত দিনৰ মূৰত মই এটা ভিডিঅ' লৈ আনিছোঁ আপোনালোকলৈ। এইটো বনালোঁ, এইটো ক্ৰিছমাছ ট্ৰি হয়। লগতে সকলোলৈ বৰদিন তথা ক্ৰিছমাছ উপলক্ষে মোৰ ফালৰ পৰা বহু আন্তৰিক শুভেচ্ছা যাচিলোঁ। ফ্ৰেণ্ডছ, আপোনালোকক বিশেষ এটা অনুৰোধ, যদি মোৰ চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে, ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাব। বলক তেতিয়াহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ।